Hey guys, welcome back to my YouTube channel. Hope you guys are doing well. My Artiq Aryan. Aru, as you know, Saraswati puja udai sala hai ke tumor dress tu. Hello, hello. Shoes, shirt. So, video size of like, share, subscribe, koi bo zizi paro dekhai na maro. Start the video. आमार मायनी आज ये इसने ये पहना है तो पहले से जाने के ताई कोनो लगवाना है प्ले ताई को सब ये इधर कुछ गल बैलिंग से करने मुझे सब बोली बोल दिया तो गाइस सेफला ही इसमें मुझे अंधी तो को स्कूल वाले दे मैंने नेज़ार साले वाला बाग बैठे होंगे प्ले मैंने मायने कुछ नहीं होता बाग बैठे प्ले नाले मुझे घर से रह गए थे तो ऐसे ले पास ले आरो मैं इन लोगों के अलावा ना आरो फिर है प्लान तो তো ভন্টিক স্কুলত এৰি পিনে মই গৈ আছোঁ কলেজ ফালে মানে আমাৰ মহান কলেজলৈ গৈ আছোঁ আজি যিহেতু ভিৰটো একেবাৰে কম দেখিছোঁ লগা নাই যে কলেজতো বহুত মানুহ হ'ব বুলি পিছত কলেজলৈ গৈ দেখিছোঁ একেবাৰে ল'ৰা ছোৱালী কম কাৰণ হায়াৰ ছেকেণ্ডেৰী ইয়াৰ যিহেতু হৈ আছে সেইকাৰণে ষ্টুডেণ্টবোৰ কম চাগে আৰু কিন্তু যিমানখিনি পাৰোঁ মানে ব্লগটো একেবাৰে ছুটি হ'ল কাৰণ ইমান কণ্টেণ্ট নোলালে আৰু মানুহ ইমান কম আৰু অকল আমাৰ নিজৰ কলেজতে থকা হ'ল হায়াৰ ছেকেণ্ডেৰীলৈ যোৱা নহ'লে আৰু আমাৰ জাতীয় বিদ্যালয়লৈ যোৱা নহ'লে সো এয়া দেৱী স্থাপনা কৰা হৈ গ'ল সকলো ইয়াত আৰাধনা আছে দেৱীৰ আৰু এইখিনি চাই যাওঁ ইয়াত লাহেকৈ ল'ৰা ছোৱালীবোৰ বহিছে মানে ইয়াতে আমাৰ প্ৰসাদ দিয়া হ'ব যিহেতু খিচিৰি খুৱাইছে চ' আপোনালোকক দেখুৱাই যাম কেনেকৈ কিমান মানে খালোঁ আমি আৰু এয়া প্ৰসাদ আৰু জিয়ান্তৰা গাই জমনি এটা কি তাই নিজকে ইয়াত নিজেই উঠাব কৈছে আৰু আকৌ কৈছে কি নুঠাবা বুলি তো এয়া আমাৰ আহি গ'ল খিচিৰি চান্দৰা মই খাই লৈছোঁ আৰু বাকী লগৰখিনি চব পলালে পলোৱা নাই মানে সেইফালে সিহঁতি নাখায় মানে এয়া আমি খাই লৈছোঁ আপোনালোকে আহিব পাৰে কিন্তু ভিডিঅ'টো পাব পিছত কিন্তু আপোনালোকে আহিব পাৰে আমাৰ কলেজত খিচিৰি খাবলৈ মৰাণ কলেজত তো গাইজ এইখিনি খাই লওঁ আৰু যদি ভাল লাগে আৰু খাবা নেকি খাই লওঁ এতিয়া মোৰ লগত মোৰ গাৰ্লফ্ৰেণ্ড আছে সন্ধিয়া গাৰ্লফ্ৰেণ্ডৰ ফ্ৰেণ্ড আৰু আন্দ্ৰাই গ'ল মাৰি মাৰি পানী পিয়া লাগিব তো গাইজ এয়া সৰু পোৱালিকেইটাই খাই আছিলে ভিডিঅ' নট অনলি পোৱালি মানে আমাৰ কলেজত এবাৰ ডাঙৰ মানুহত কেইবাৰ সৰু সৰু পোৱালিবোৰ ধেৰ আছে চ' সেইকাৰণে ভাল লাগিলে ভিডিঅ'টো ভাবিলোঁ কৰিলোঁ বুলি আৰু এইখিনি চাওক খাই আছে সিহঁতি ইয়াতে আজি চৰ্চ দিম তাহে
বহুত ভাগৰ লাগিলে ফটো মাৰিলোঁ এখন এখনকৈ ইনষ্টাগ্ৰামত দি দিম আৰু এই ফটোটি পাৰিলে ত' ব্লগটো লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু ইনষ্টাগ্ৰামত লগ পাইছোঁ তেতিয়ালৈকে বাই বাই। Oh,